যদি খুব কম দামত আৰু অকণমান কষ্টত মলডিভছৰ উপভোগ কৰিব খুজিছে আপুনি অসম আহক বৰ্তমান অসমত বিশেষকৈ গুৱাহাটীৰ সেই নামী দামী জাগাবোৰৰ ঘৰবোৰত আপুনি মলডিভছৰ উপভোগ কৰিব পাৰিব এয়া এক দুৰ্ভাগ্যৰ কথা এয়া সৌভাগ্য নহয় বেয়াকৈ ক'লে বেয়া পায় কাৰণ গুৱাহাটী স্মাৰ্ট হয় আমাৰ কিন্তু প্ৰেক্টিকেলিটি নাই গুৱাহাটীত ইমান দিনে দেখিলোঁ বিভিন্ন কামত বানপানী ৰোধ কৰিম বুলি কৈছিল বহুতে কৈছিল যে ছয় মাহৰ ভিতৰত এবাৰ ফ্লেছ ফ্লাডছ নেদেখিমে কিন্তু এজাক বৰষুণে সঁচাই আমাক ধুই থৈ গ'ল আজি দেখা গৈছিল ভঙা ঘৰ লাচিত নগৰ অনিল নগৰ নবীন নগৰ ৰুক্মিণী গাঁও হাতীগাঁওকে ধৰি বিভিন্ন জেগাত বানপানীয়ে কেনেকুৱা এটা ভয়ানক ৰূপ ল'লে লেতেৰা নালাৰ পানী নেৰা নেপেৰা বৰষুণ আৰু ঘৰৰ ভিতৰত বানপানী এই দৃশ্যকেইটা মন কৰিলে আপোনাৰ দুখ লাগিব হয় এয়া আমাৰ গুৱাহাটী ইয়াৰে বিভিন্ন টেকনিকেল কাৰণ আছে ব্ৰহ্মপুত্ৰত পানী বৃদ্ধি পোৱাৰ কাৰণে ডেঞ্জাৰ লেভেলত বেছি থকাৰ কাৰণে ভৰলুৰ ছুইচ গেট বন্ধ কৰি দিয়াৰ কাৰণে ভৰলুৰ পানী ওলাই যাব নোৱাৰাৰ বাবে গুৱাহাটীত বানপানীৰ সৃষ্টি হৈছে এয়া কথা হয় ছয়টা ছুপাৰ চাকাৰ মেচিন ব্যৱহাৰ কৰি পেলাই ভৰলুৰ পানী আঁতৰাবলৈ চেষ্টা কৰি আছে কিন্তু সদায় এই প্ৰিপেৰেশ্যন বৰষুণ অহাৰ পিছত কিয় বৰষুণ নহা সময়ত কেতিয়াও কিয় এওঁলোকৰ মাথাত এইটো নচলে যে আমি প্ৰিপেয়াৰ্ডনেছ হ'ব লাগে যে আমি সাজু হ'ব লাগে এই কথা আজিৰ সময়ত এক বিৰাট চিন্তাৰ বিষয় নমস্কাৰ জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ অসমৰ অৱস্থা সঁচাই বেয়া মই যদি গোটেই সমগ্ৰ অসমৰ কথা নকয় কেৱল গুৱাহাটীৰ কথাও কওঁ গুৱাহাটীৰ অৱস্থাও বিগত 24 ঘণ্টাত খুব বেয়া পৰিস্থিতিলৈ গৈছে নেৰা নেপেৰা বৰষুণ এটা বেয়া ড্ৰেইনেজ ছিষ্টেম এটা খুব বিশেষ টাৰ্ম লেণ্ড ৰিক্লেমেশ্যন অনিল নগৰ নবীন নগৰ লাচিত নগৰ ভঙাঘৰ ৰুক্মিণী গাঁও হাতীগাঁওকে ধৰি বিভিন্ন প্ৰান্তত বানপানীৰ ভয়ানক ৰূপ দেখা গৈছে তাতে থকা বহুতৰ ঘৰত আজি বানপানী সোমাই গ'ল ইয়াতে বিভিন্ন কাৰণ আছে এই কাৰণখিনি ভালকৈ শুনিব কাৰণ আজিৰ তাৰিখত আমি দুখ চেণ্টিমেণ্টেল আৰু ক্ৰিটিচিজমৰ বাহিৰে বেলেগ বস্তু হজম কৰিব নোৱাৰোঁ আমি প্ৰকৃততে নাজানো যে কিহৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনাবিলাক হৈ আছে এখন চৰকাৰ সঁচাই বেয়া এখন চৰকাৰে সঁচাই বহুত কাম কৰিব নোৱাৰে কিন্তু ইয়াতে আপুনি বা মোৰ নিচিনা মানুহৰো বহুত অৱদান থাকে আৰু আমি যেতিয়া আমি নিজৰ কামখিনি ভালকৈ কৰিম আমি এই চৰকাৰসমূহক একাউণ্টেবলি ধৰিব পাৰিম আমি তেওঁলোকক সুধিব পাৰিম যে কিয় আপোনালোকে কাম কৰা নাই আজিৰ সময়ত যেতিয়া প্ৰশ্ন কৰা হয় আমাৰ ইয়াতে কিয় প্ৰপাৰ ড্ৰেইনেজ ছিষ্টেম নাই এনেকুৱা কথা কোৱা হয় যে ৰাইজে ৰাস্তাতে প্লাষ্টিকটো পেলাই যায় সেই প্লাষ্টিকে গৈ ড্ৰেইনত আটকে আৰু তাৰপিছতে ৱাটাৰ ফ্ল' বেয়া হয় কিন্তু এই কথা কোনে ক'ব যে বাৰিষাৰ আগত যেতিয়া জি এম ডিয়ে বা জি এম চিয়ে ৰাস্তা চাফা কৰি যায় নালাৰ পৰা বোকা ওলাই ৰাস্তাৰ কিনাৰত থৈ দিয়ে সেই ৰাস্তাৰ কিনাৰৰ বোকা খুব সোনকালে উঠাই লৈ নাযায় সেই ৰাস্তাৰ কিনাৰতে পৰি থাকে আকৌ বৰষুণ দিয়াৰ পিছত সেই নালাৰ পৰা উঠোৱা বোকাই নালাতে গৈ যায় তাৰপিছত এই ড্ৰেইনেজ ছিষ্টেম চাফা কৰিব বা ড্ৰেইনেজ ছিষ্টেম চাফা থাকিব বুলি কোনে প্ৰতিশ্ৰুতি দিয়ে আজি গুৱাহাটী মহানগৰীত খুব ভয়ানক অৱস্থা আচলতে প্ৰত্যেক বছৰে যেতিয়া এনেকুৱা নেৰা নেপেৰা বৰষুণ আহে আমি এনেকুৱা ভয়ানক অৱস্থা দেখোঁ বহুতৰ ঘৰত পানী শেষ হৈ যায় ৱাটাৰ ছাপ্লাইৰ পানী নাহে লেতেৰা পানী আহে বহুতৰ খোৱা খাদ্য সামগ্ৰী শেষ হৈ যায় আনিবলৈ যাব সাহস নকৰে কাৰণ ঘৰৰ ভিতৰত বানপানী এনেকুৱা সময়ত দেখা পোৱা যায় নাও লৈ লৈ বিভিন্ন সময়ত চৰকাৰৰ ফালৰ পৰা সেই ৰিলিফ দিয়া হয় কিন্তু কিমান দিব যদি এটা সঠিক সমস্যা বা সঠিক ডেমেজ কণ্ট্ৰল আমি বিচাৰি নাপাওঁ এনেকুৱা ধৰণৰ সমস্যা আমি আৰু কিমান বছৰ দেখিম নে আচলতে প্ৰত্যেক মহানগৰীৰ জেগাত আমি এখন এখনকৈ ফ্লাইঅভাৰ নিৰ্মাণ কৰিব লাগিব যাতে কালিলৈকে এনেকুৱা বান পৰিস্থিতি আমি নেদেখোঁ মই গুৱাহাটী মহানগৰীৰ প্ৰথমটো সমস্যালৈ আহিছোঁ যে ইয়াতে খুব সোনকালে খুব তৎপৰতাত আৰ্বানাইজেশ্যন হৈছে তাৰমানে আমি আৰ্বান চহৰ হ'বলৈ খুব সোনকালে ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট কৰি আছোঁ কিন্তু আমি প্ৰকৃতিৰ লগত খেলিহে এই গোটেইখিনি ডেভেলপমেণ্ট কৰি আছোঁ ইয়াতে এটা ডাঙৰ কথা হৈছে ডাঙৰ সমস্যা হৈছে যে কি ধৰণে আমি কিছুমান জেগাত যিধৰণে আজি দীপৰ বিলৰ সমস্যা হৈ আছে যিধৰণে আমি আজি শিলশাকুৰ কথা কওঁ তেনেকৈ এটা সময়ত এই অনিল নগৰ নবীন নগৰ লাচিত নগৰৰ বিভিন্ন প্ৰান্ত এনেকুৱা খালী জেগা আছিল য'ত বৰষুণৰ পানী আহি জমা হৈছে এই আৰ্বানাইজেশ্যনৰ বাবে ফ্লেট নিৰ্মাণ হ'ল সেই মাটি ফিল আপ কৰি বিল্ডিং নিৰ্মাণ হ'ল যাৰ বাবে
সেই তাহানিত যেতিয়া বৰষুণ দিওঁতে এইখিনি পানী ইয়াতে জমা হৈছিল, আজিৰ তাৰিখত সেই মাটি যেতিয়া তাতে ফিল আপ কৰি সেনেকুৱা ধৰণৰ সৰু পুখুৰী বন্ধ কৰি দিয়ে বা সৰু ৱেটলেণ্ডছ বন্ধ কৰি দিয়ে, সেই পানীখিনি ক'ত যাব? খুব সোনকালে যদি দ্বীপৰ বিলৰ বাবেও এনেকুৱা ধৰণৰ কোনো ব্যৱস্থা নলয়, দ্বীপৰ বিলো খুব সোনকালে মাটি পুতি ফ্লেট নিৰ্মাণ কৰি দিয়া হ'ব, এনেকুৱা ভয়ানক পৰিস্থিতি খুব সোনকালে আহি যাব পাৰে। মাটি দখলিৰ কথা কি ক'ম, গুৱাহাটীৰ বহুকেইটা অঞ্চলত এনেকুৱা ধৰণৰ মাটি আচলতে দখল কৰা বহুত মানুহ আছে, যোনে নিজৰ স্বাৰ্থৰ বাবে এনেকুৱা সম্পত্তি দখল কৰে, এনেকুৱা মাটি দখল কৰে। শিল সাকু তাৰে এটা খুব ডাঙৰ উদাহৰণ। আমি দেখিছিলোঁ কেনেকৈ অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা অভিযান চলোৱা হৈছিল যে কি ধৰণে শিল সাকু খালী কৰি তাতে সেই পুখুৰী পুনৰ এবাৰ নিৰ্মাণ কৰা হ'ব, সেই ৱেটলেণ্ড পুনৰ এবাৰ নিৰ্মাণ কৰা হ'ব, যাতে এই বানপানীৰ সমস্যাৰ লগত সন্মুখীন হ'ব পাৰে। তৃতীয়তে মূল সমস্যা হৈছে আমাৰ ড্ৰেইনেজ ছিষ্টেম, আমাৰ ড্ৰেইনসমূহ ভালকৈ কাম নকৰে। ব্ৰহ্মপুত্ৰৰ লগত সংযোজন হৈ থকা ভৰলু নদী এটা খুব ইম্পৰ্টেণ্ট ট্ৰিবিউনেৰী গুৱাহাটী মহানগৰীৰ মাজেৰে যায়, য'ত আচলতে গুৱাহাটী মহানগৰীৰ সমগ্ৰ ড্ৰেইনেজ ছিষ্টেম কানেক্ট হৈ থাকে। প্ৰত্যেক বছৰে যদি আপোনালোকে হাবৰ পিছফালে সেই ভৰলুখন চাব যায় বা সেই লাচিত নগৰৰ পৰা ভৰলুখন চাই সদায় দেখিব, বাৰিষা নহাৰ সময়ত এখন তাতে টেম্পু বা এই মাটি খান্দা মেচিন এখন থাকিব, কিন্তু মাটি খান্দেনে সেয়া এক ডাঙৰ প্ৰশ্ন। আপোনালোকে হয়তো মনত আছে আজিৰ পৰা দুই বছৰ ডেৰ বছৰমান আগত কৈছিল ছুপাৰ চাকাৰ মেচিন আনিম, ছুপাৰ চাকাৰ মেচিনেৰে গোটেই বানপানী ইয়াৰ পৰা উলিয়াই দিব পাৰিম, কিন্তু ছুপাৰ চাকাৰ মেচিন আজি ক'ত গ'ল? ব্ৰহ্মপুত্ৰৰ ৱাটাৰ লেভেল ঘণ্টি কৰোঁতে এবাৰ পাইছিল 49.85 মিটাৰ্চলৈকে হৈছিল, সিমান হাই, আৰু ডেঞ্জাৰ লেভেল হৈছে 49.68, তাৰমানে ডেঞ্জাৰ লেভেলতকৈ ওপৰত ব্ৰহ্মপুত্ৰ বৈ আছে। এনেকুৱা এটা সময়ত যেতিয়া এই ভৰলুৰ ছুইচ গেট খুলি দিয়া হ'ব, ইয়াৰ পানীখিনি ব্ৰহ্মপুত্ৰতো যোৱাৰ লগতে ব্ৰহ্মপুত্ৰৰ পানীও ইয়াতে অহা সম্ভাৱনা আছে, যাৰ বাবে এই ছুইচ গেটখন বন্ধ কৰি দিয়া। কিন্তু দেখা গৈছিল ছটাকৈ ছুপাৰ চাকাৰ মেচিনহে তাতে দিয়া হৈছিল, যাতে সেই ভৰলুৰ পানীখিনি তেওঁলোকে বেলেগ এটা ধৰণে ব্ৰহ্মপুত্ৰলৈ পেলাব পাৰে। এতিয়া এই কথা আমি নিশ্চিতভাৱে বুজা দৰকাৰী যে কোনো এখন চৰকাৰ, আপুনি বা মই, কোনো মানুহে বানপানীক ৰোধ কৰিব নোৱাৰে। আজিৰ সময়ত বহুতে যদি কয়, বিশেষকৈ চৰকাৰৰ ফালৰ পৰা, যে আমি কি কৰিম, আমি ইয়াতে একো কৰিব নোৱাৰোঁ, আমি ডেমেজ কণ্ট্ৰল কৰিব নোৱাৰোঁ, তেতিয়াহ'লে ইলেকশ্যনৰ সময়তো প্লিজ অনুৰোধ কৰিছোঁ, নক'ব যে আপোনালোকে ইয়াৰ সমাধান দিব পাৰে। বাৰিষা নহাৰ আগত নক'ব যে এবাৰ ছয় মাহৰ পিছত কিন্তু বানপানী গুৱাহাটীত নহয়, এনেকুৱা ধৰণৰ ভেকু ভাওনাবোৰ নকৰিব, তেতিয়া আশাও নকৰোঁ, কোনো আশা নকৰে। তেতিয়া এটা যদি স্বভাৱ আমি নিজৰ মাজত আনিব নোৱাৰোঁ, তেতিয়াহ'লে সঁচাই স্মাৰ্ট চিটি বাদ দিয়ক গাধ চিটি হোৱাহে যোগ্যতা হ'ম, আমি সঁচাই গাধ হ'ম যদি এইবোৰ দেখাৰ পিছত আমি ৰাস্তাত পুনৰ এবাৰ পেকেটবিলাক পেলাই, সেই ড্ৰেইনত পুনৰ যদি পেকেটবিলাক পেলাই, আমি নিজে এজন জনতা, আমি নিজে এজন নাগৰিক হিচাপে নিজৰ কামখিনি নকৰোঁ। প্ৰথম সলনি সেইদিনাই আহিব যেতিয়া আপুনি আৰু মই এই নালাবোৰত প্লাষ্টিক পেলোৱা বন্ধ কৰিম। খুব সৰু সমস্যা, এবছৰত এই গোটেই সমাধান নকৰে, কিন্তু এটা স্বভাৱ কৰি দিয়াৰ লগে লগে দহ বছৰৰ ভিতৰত সেই সলনি আমি দেখা পাম। এইবোৰ কথা জনতাৰ মাজত যোৱাটো দৰকাৰী, এইবোৰ কথা আলোচনা কৰাটো দৰকাৰী। হয় চৰকাৰ বিফল হৈছে ডেমেজ কণ্ট্ৰল কৰিবলৈ, হয় চৰকাৰে পাৰা নাই বানক ৰোধ কৰিবলৈ, কিন্তু কেৱল সমালোচনা নহয়, এটা সমাধান আমি বিচাৰিব লাগে। সমাধানৰ প্ৰথমটো ষ্টেপ ঘৰত বহিয়ে আমি ল'ব পাৰোঁ, লওঁ আহকচোন, চাওঁ কি সলাব পাৰোঁ। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।